নমস্কাৰ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই স্ক্ৰীন প্ৰিণ্টিঙৰ স্ক্ৰীন বনোৱা ভিডিঅ' লৈ অহা নাই। আজি মই এটা বেলেগ ভিডিঅ' লৈ আহিছোঁ স্ক্ৰীন প্ৰিণ্টিঙৰে, কিন্তু স্ক্ৰীন প্ৰিণ্টিঙৰ ফ্ৰেম বনোৱা নহয়। এই কাপোৰযোৰ যে দেখিছে, এইযোৰ মই ঘৰত বনোৱা স্ক্ৰীনেৰে বনালোঁ। এইযোৰ কাপোৰ অৰ্ডাৰ কাপোৰ হয়। প্ৰথম বনালোঁ অৰ্ডাৰ কাপোৰযোৰ মই ঘৰত বনোৱা স্ক্ৰীনেৰে। ভাবিলোঁ আপোনালোককো দেখুৱাওঁ কেনেকুৱা হ'ল। আৰু মই কাপোৰযোৰ কেনেকৈ বনালোঁ তাৰো ভিডিঅ' বনাই থৈছোঁ, ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আহকচোন মই কাপোৰযোৰ কেনেকৈ বনালোঁ তাকে আপোনালোকক দেখুৱাওঁ। আৰু যদি মোৰ চেনেলটোত কোনোবাই নতুনকৈ আহিছে বা নতুনকৈ চাইছে, তেতিয়াহ'লে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আহক এতিয়া ভিডিঅ'ৰ ফালে আগবাঢ়োঁ। স্ক্ৰীন প্ৰিণ্টিং কৰাৰ আগত কাপোৰযোৰ ইস্ত্ৰি কৰি ল'ব, তেতিয়া ডিজাইনটো ভালকৈ উঠিব। নহ'লে কাপোৰৰ জাপবোৰৰ ফাকে ফাকে ৰংবোৰ নালাগিব। সেয়ে প্ৰথমতে ইস্ত্ৰি কৰি ল'লে ডিজাইনটো সুন্দৰকৈ উঠিব। মই প্ৰথমতে ইস্ত্ৰি কৰি ল'লোঁ। এইখন মেখেলা, প্ৰথমতে মেখেলাখনত কৰিম। মই কাপোৰযোৰত ক'লা ৰঙেৰে কৰিম। ইয়াত বাতিটোত এতিয়া ক'লা ৰং লৈ ল'ম। মোৰ ৰংটো খোলা বহুদিন হ'ল, সেয়ে ৰংটো গোটা মাৰি গৈছে। ইয়াত সেইবাবে মই ৰিডিউচাৰ মিহলাই দিম। আৰু এইটো ৰিডিউচাৰ মোৰ। ইয়াত এতিয়া ৰিডিউচাৰ অলপ দি দিম। এইটো ডিজাইন আজি মই কাপোৰযোৰত কৰিম। এইটো ডিজাইনৰ স্ক্ৰীনখন মই ঘৰতে বনাইছোঁ, নিজে বনাইছোঁ। আৰু এইটো ডিজাইনে আজি মই কাপোৰত কৰিম। আৰু প্ৰথমে কাপোৰত কৰাৰ আগতে ইয়াত এবাৰ কাগজৰ ওপৰত কৰি চাম ৰংটো ভালকৈ লাগে নে নালাগে, তাৰ পাছতহে কাপোৰত কৰিম। এয়া চাকিত ধুনীয়াকৈ উঠিছে। বলক এতিয়া মই এইটো ডিজাইনটো যিহেতু ইয়াত ভালকৈ উঠিছে, এতিয়া মই কাপোৰত কৰিম।